টেক্স ইন আছামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম। আজি মই আপোনালোকৰ বাবে আন এটা আনবক্সিং ভিডিঅ' লৈ আহিছোঁ। আজি মোৰ হাতত এটা নতুন স্মাৰ্টফোন আহি পৰিছে। মই ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিছিলোঁ। গতিকে আজিৰ এই ভিডিঅ'টিত মই এই স্মাৰ্টফোনটো আনবক্সিং কৰিম। গতিকে আপোনালোকে শেষলৈকে ভিডিঅ'টো উপভোগ কৰিব আৰু যদিহে নতুনকৈ চেনেলটো চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি তাত থকা অল অপশ্যনটো চিলেক্ট কৰিব। এতিয়া আহক আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। এইটো হৈছে আজি অনা স্মাৰ্টফোনটো Realme Narzo 50i। ইয়াৰ ওপৰফালে লিখা আছে Narzo, ওপৰত লিখা আছে Narzo 50i নাম্বাৰ 1 কোৱালিটি স্মাৰ্টফোন ব্ৰেণ্ড। এইটো ফালে যদি চাওঁ লিখা আছে Narzo by Realme, এইটো চাইডেও লিখা আছে Narzo by Realme। এইফালে যদি চাওঁ বিশেষ একো লিখা নাই। এইটো মোৰ ওচৰত 2GB 32GB ভেৰিয়েণ্ট আছে। ইয়াৰ আৰু এটা ভেৰিয়েণ্ট আছে যিটো হৈছে 4GB 64GB আৰু মোৰ ওচৰত কাৰ্বন ব্লেক কালাৰ আছে আৰু এটা কালাৰ ইয়াৰ উপলব্ধ মিণ্ট গ্ৰীণ। আৰু এইটো ফালে যদি চাওঁ ইয়াত কিছুমান ইনফৰমেশ্যন দিয়া আছে। ইয়াৰ প্ৰাইচটো ইয়াত লিখা আছে 7999, কিন্তু মই একচুৱেল কিমান প্ৰাইচত ইয়াত কিনিছোঁ আপোনালোকক নিশ্চয় ভিডিঅ'টিত আগলৈ জনাম। আৰু বক্সটোৰ ভিতৰত কি আছে ইয়াত লিখা আছে আৰু কিছুমান ইয়াত ইনফৰমেশ্যন দিয়া আছে। এইটো চাইডে যদি চাওঁ তেনেহ'লে ইয়াত কিছুমান অভাৰভিউ এটা দিয়া আছে স্মাৰ্টফোনটোৰ। Narzo 50i 5000 mAh মেচিভ বেটেৰী, 6.5 ইঞ্চ এখন LCD স্ক্ৰীণ ইয়াত আছে, পাৱাৰফুল অক্টা কোৰ প্ৰচেছৰ আৰু এটা ডেডিকেটেড চিম স্লট ইয়াত আছে, অৰ্থাৎ দুখন চিম কাৰ্ড আৰু এখন মেমৰি কাৰ্ড আমি ইয়াত লগাব পাৰিম। কিমান মেমৰি আমি এক্সপাণ্ড কৰিব পাৰোঁ তাক আপোনালোকক নিশ্চয় মই জনাম। আৰু ইয়াতো কিছুমান ইনফৰমেশ্যন দিয়া আছে। এতিয়া আহক আমি এই বক্সটো অ'পেন কৰি লওঁ। এতিয়া বক্সটোৰ ভিতৰত কি কণ্টেণ্ট আছে আপোনালোকক মই দেখুৱাই দিছোঁ। একেবাৰে ওপৰতে এটা বাকচ আছে সৰু, ইয়াৰ ভিতৰত কিছুমান ডকুমেণ্ট আছে আৰু এই স্মাৰ্টফোনটোৰ লগত কোনো TPU কেছ দিয়া নাই। গতিকে আমি TPU কেছ এটা বা যিকোনো ধৰণৰ বেক কভাৰ আমি কিনি ল'ব লাগিব এক্সট্ৰাকৈ। এতিয়া সদ্যহতে ইয়াক ছাইডত ৰাখিছোঁ। তাৰ ঠিক তলতে আমাৰ স্মাৰ্টফোনটো ধুনীয়াকৈ ৰেপ কৰি দিয়া আছে। স্মাৰ্টফোনটোকো মই ছাইডত ৰাখিছোঁ, পিছত আমি চাম আৰু কি আছে বক্সটোৰ কণ্টেণ্ট ইয়াত আমি চাই লওঁ। ইয়াত আমি দেখা পাইছোঁ এডাল চাৰ্জাৰ আছে। এইটো হৈছে এটা 5 ভল্ট 2 এম্পিয়াৰ লিখা আছে। এইটো এটা 10 ৱাটৰ চাৰ্জাৰ হয়। ফাষ্ট চাৰ্জিং স্মাৰ্টফোনটোৱে ছাপোৰ্ট নকৰে যিহেতু এটা বাজেট ছেগমেণ্টৰ স্মাৰ্টফোন হয়। লগতে ইয়াত এডাল কেবুল দিয়া আছে। এডাল হৈছে USB কেবুল, মাইক্ৰ' USB কেবুল, Type-C কেবুল নহয়। গতিকে স্মাৰ্টফোনটোৰ লগত অহা কণ্টেণ্টকেইটা আমি দেখা পালোঁ। এতিয়া আমি স্মাৰ্টফোনটো কেনেকুৱা আমি চাই লওঁ। এতিয়া এইটো হৈছে আমাৰ স্মাৰ্টফোনটো যথেষ্ট এটা লাইট ৱেইট আৰু বহুত ধুনীয়া এটা স্মাৰ্টফোন আমি দেখিবলৈ পাইছোঁ। যদিও প্ৰাইচ যথেষ্ট কম, কিন্তু ফোনটোৰ বিল্ড কোৱালিটি হাতত লৈ যথেষ্ট ভাল লাগিছে। ইয়াৰ বেক ছাইডটো যদি চাওঁ তেনেহ'লে দেখা পাইছে ডুৱেল টোন এটা কালাৰ আমি ইয়াত দেখিবলৈ পাইছোঁ। ইয়াত এটা টেক্সাৰ এটা আছে, ব্লেক কিছুমান লাইন আছে। বিৰাট ধুনীয়া এটা ফিনিচিঙত আহিছে আৰু পলিকাৰ্বনেট বেক হয় আৰু ইয়াত আপোনাৰ ফিংগাৰ প্ৰিণ্ট ইয়াত নবহিব, সেইটো কাৰণে যথেষ্ট ভাল। আৰু ইয়াৰ ওপৰফালে যদি চাওঁ তেনেহ'লে আমাৰ ছিংগুল বেক কেমেৰাৰ আমি ছেটআপ দেখা পাইছোঁ। যদিও ছিংগুল বেক কেমেৰা, কিন্তু ইয়াৰ ছেটআপটো যথেষ্ট ডাঙৰকৈ এটা দিছে, দেখিবলৈ ধুনীয়া লাগিছে। আৰু ইয়াত আপুনি ওপৰত একেবাৰে ওপৰতো কেমেৰাটো দেখা পাব। তাৰ তলত LED ফ্লাছ আছে আৰু এটা আমাৰ AI কেমেৰা বুলি ইয়াত লিখা আছে। লগতে Narzo ব্ৰেণ্ডিং দেখা পাইছোঁ, ডিজাইন বাই Realme। আৰু এইটো এটা 8 মেগাপিক্সেলৰ কেমেৰা হয়, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ কেমেৰা হয়। আৰু বেক ছাইডটো যথেষ্ট স্মুথ, চুই ভাল লাগিছে, যথেষ্ট ভাল। আৰু ইয়াৰ তলত একেবাৰে তলত আমি দেখা পাইছোঁ স্পীকাৰ গ্ৰিল আছে আৰু বেক ছাইডত ক'তো ব্ৰেণ্ডিং নাই। এতিয়া এইটো ছাইডত যদি চাওঁ তেনেহ'লে আমি পাৱাৰ বাটন দেখা পাওঁ আৰু ভলিউম ৰকাৰ আছে। আৰু ওপৰফালে যদি চাওঁ তেনেহ'লে ওপৰফালে একো নাই। আৰু এইটো ছাইডতো আমি যদি চাওঁ তেনেহ'লে আমাৰ চিম ট্ৰে আছে। চিম ট্ৰে ইতিমধ্যে মই আপোনালোকক কৈছোঁ যে এইটো এটা ডেডিকেটেড চিম স্লট হয়। ইয়াত দুখন আপুনি চিম কাৰ্ড ইউজ কৰিব পাৰিব, লগতে এখন মেমৰি কাৰ্ড আপুনি ইউজ কৰিব পাৰিব। আৰু ইয়াৰ তলফালে যদি চাওঁ তেনেহ'লে আমি মাইক্ৰ' USB পৰ্টটো দেখা পাইছোঁ। লগতে আমাৰ মাইক্ৰ'ফোন আছে আৰু আমাৰ 3.5 mm জেক আছে। গতিকে অভাৰঅল
ইয়াৰ অভাৰভিউটো এনেকুৱা আৰু ফ্ৰণ্ট সাইডটো যদি চাওঁ তেনেহ'লে আমি এখন 6.5 ইঞ্চ এখন ফুল HD নহয় HD প্লাছ LCD স্ক্ৰীন হয় আৰু ইয়াৰ একেবাৰে ওপৰত আমি এটা 5 মেগাপিক্সেলৰ কেমেৰা দেখা পাইছোঁ আৰু তাৰ ওপৰত আমি আমাৰ যিটো আমাৰ স্পিকাৰ গ্ৰিল আমি দেখা পাইছোঁ এতিয়া এইটো হৈছে আমাৰ স্মাৰ্টফোনটোৰ অভাৰভিউ দেখিবলৈ যথেষ্ট ধুনীয়া এতিয়া স্মাৰ্টফোনটো যদি আমি মেমৰিৰ কথা কওঁ তেনেহ'লে এইটো মোৰ হাতত 2GB 32GB ভেৰিয়েণ্ট আছে আৰু ইয়াক আমি যদি ইচ্ছা কৰোঁ তেনেহ'লে আমি 256GB পৰ্যন্ত আমি তাক এক্সপাণ্ড কৰিব পাৰিম এতিয়া মই স্মাৰ্টফোনটো অন কৰি লওঁ এতিয়া স্মাৰ্টফোনটো মই অন কৰি ইয়াৰ প্ৰিলিমিনাৰী ছেটআপখিনি মই ইতিমধ্যে কৰি লৈছোঁ গতিকে আপোনালোকে দেখা পাইছে স্ক্ৰীনখন যথেষ্ট এখন স্মুথ স্ক্ৰীন আমি দেখিবলৈ পাইছোঁ ইয়াৰ টাচ ৰেছপন্স যথেষ্ট ভাল হয় আৰু ইয়াৰ ব্ৰাইটনেছো যথেষ্ট ভাল যদিও এখন HD প্লাছ স্ক্ৰীন হয় আপোনালোকে ইয়াত ভিডিঅ' কোৱালিটি যথেষ্ট ভাল পাব বুলি মোৰ অনুভৱ গতিকে আমি স্ক্ৰীনৰ কোৱালিটিটো ভাল বুলি ক'ম 6.5 ইঞ্চৰ এখন LCD স্ক্ৰীন আমি ইয়াত দেখিবলৈ পাইছোঁ এতিয়া ইয়াৰ CPU কথা যদি ক'বলৈ হয় তেনেহ'লে SC9863A এটা Octa core প্ৰচেছৰ ইয়াত লাগি আছে যিটো এটা ডে টু ডে ৱৰ্কৰ কাৰণে এটা ভাল প্ৰচেছৰেই হ'ব আৰু আমি লাইট কিছুমান গেমিঙো ইয়াত কৰিব পাৰিম আমি গেমো খেলিব পাৰিম কোনো অসুবিধা নোহোৱাকৈ গতিকে ইয়াৰ প্ৰচেছৰটো যথেষ্ট ভালেই হয় গতিকে এটা বাজেট ছেগমেণ্টৰ ফোন হিচাপে ফোনটো ভাল বুলি মই ক'ম আৰু ইয়াৰ যদি বেটেৰীৰ কথা ক'বলৈ হয় তেনেহ'লে বেটেৰী যথেষ্ট ভাল হ'ব 5000 mAhৰ এটা বেটেৰী আছে কিন্তু ইয়াৰ যিটো চাৰ্জাৰ হয় 10 watt চাৰ্জাৰ ইতিমধ্যে আপোনালোকক মই জনাইছোঁ গতিকে চাৰ্জিং টাইম যথেষ্ট বেছি হ'ব হয়তো 1.5 ঘণ্টা সময় নিশ্চয় লাগিব চাৰ্জ কৰোঁতে 1.5 ঘণ্টা সময় লাগিব ফুল চাৰ্জ হওঁতে কিন্তু ইয়াৰ বেকআপ যথেষ্ট ভাল হ'ব গতিকে এতিয়া এইটো যিটো 2GB ভেৰিয়েণ্ট 2GB 32GB ভেৰিয়েণ্টটো মই ফ্লিপকাৰ্টৰ পৰা 7499 ৰুপিজত কিনিছোঁ আৰু ইয়াৰ যিটো 4GB 64GB ভেৰিয়েণ্ট হয় সেইটো ফ্লিপকাৰ্টত প্ৰাইচ হৈছে 8999 গতিকে আমি এণ্ট্ৰি ছেগমেণ্টত এটা ভাল স্মাৰ্টফোন যদি ল'ব বিচাৰোঁ তেনেহ'লে Realme Narzo 50i স্মাৰ্টফোনটো আমি নিশ্চয় প্ৰিফাৰ কৰিব পাৰোঁ আৰু ইয়াৰ কেমেৰা কোৱালিটিও ডিচেণ্ট হ'ব বুলি মই আশা কৰিছোঁ যিহেতু Realme কেমেৰা ভাল বুলি আমি জানো গতিকে ইয়াৰ যিটো এণ্ড্ৰইডৰ অপাৰেটিং ছিষ্টেমটো ইয়াত এণ্ড্ৰইড 11 দিয়া আছে আৰু ইয়াৰ ইউজাৰ ইণ্টাৰফেচটো Realme Go এডিশ্যন ইয়াত দিয়া আছে গতিকে ইয়াৰ ইণ্টাৰফেচটো যথেষ্ট চিম্পুল হয় দেখা পাইছে আমি ইউজ কৰিবলৈ কোনো ধৰণৰ অসুবিধা নহ'ব গতিকে এইটোৱে হৈছে মই আজি অৰ্ডাৰ কৰি অনা Realme Narzo 50i যদিহে আপোনালোকে ভিডিঅ'টি চাই ভাল পালে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ